আহ এই ক্ষেত্ৰত আমি দেখিবলৈ পাইছো যে আহ যে সমগ্ৰ অসমৰ ৰাজনীতিত এটাই কথা চৰ্চিত হৈ আছে আপোনাৰ ৰাজনৈতিক প্ৰতিদ্বন্দ্বী যোৰহাটত ৰাণা গোস্বামী ডাঙৰীয়া কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি অসম প্ৰদেশ কংগ্ৰেছ কমিটী তেখেতে ইতিমধ্যে পদত্যাগ কৰিছে তেখেতৰ দায়িত্বৰ পৰা আৰু অতি শীঘ্ৰে বিজেপিত তেওঁ যোগদান কৰিব হয়তো আজিও যোগদান কৰিব পাৰে বা কাইলৈও যোগদান কৰিব পাৰে তেওঁ দিল্লীত ইতিমধ্যে শীৰ্ষ নেতৃত্বৰ সৈতে কথা বতৰাও হৈছে ইত্যাদি এনেধৰণৰ কথা চৰ্চা হৈ আছে আপোনাৰ ছাৰ প্ৰতিক্ৰিয়া কি হব কিয়নো একাদৰ একালৰ নহয় সৰুকেইদিনালৈকে আপোনাৰ প্ৰতিদ্বন্দ্বী আছিলে দুবাৰকৈ নিৰ্বাচনত তেখেতক আপুনি হৰুৱাইছে আৰু দুবাৰকৈ নিৰ্বাচনত তেখেতেও আপোনাক হৰুৱাইছে গতিকে ছাৰ এই প্ৰতিক্ৰিয়া কি হ'ব একালৰ আপোনাৰ প্ৰতিদ্বন্দ্বী এতিয়া আপোনাৰ সতীৰ্থ হ'বলৈ কৈ আছে নাই এইবিলাক কথাত মই কমেণ্ট দিয়া উচিত নহয় কাৰণ আপুনি নিজে ক'লে তেওঁ মোৰ ৰাইভেল আছিল এইটো হয় মই এতিয়ালৈকে প্ৰায় পাঁচবাৰ বিধানসভালৈ গ'লোঁ মোৰ প্ৰতিদ্বন্দ্বী প্ৰথমে দিনৰ ৰাজপা আছিল স্বৰ্গীয় তাৰপিছৰ দুবাৰ প্ৰতিদ্বন্দ্বী আছিল পদ্ম শৰ্মা ডাঙৰীয়া তেখেত আৰু সেই সময়ত ৰাণাগোস্বামী জিলা পৰিষদৰ সভাপতি হৈছিল তাৰপিছত দুবাৰবাৰ তেওঁ তেওঁৰ লগত মোৰ নিশ্চিতভাৱে মই তেওঁক তেওঁ জয়ী হৈছিল আৰু পিছৰ দুবাৰ জয়ী কৰি মই সমান সমান কৰিবলৈ সক্ষম হ'লোঁ আচল কথা নিজৰ যিজন ৰাজনৈতিক প্ৰতিদ্বন্দ্বী থাকে মই তেওঁৰ ওপৰত বৰ বেছিকৈ কমেণ্ট দিব নিবিচাৰোঁ কাৰণ সেইটো শুদ্ধ নহয় কিন্তু যোৰহাটৰ জনসাধাৰণে যি ৰায় দিব তেওঁৰ ওপৰত সেই ৰাইটটো সকলো আমাৰ পাব্লিকৰ মোৰ ৰাইট হ'ব মই আশা কৰিম যদি এতিয়ালৈকে তেখেতে জইন কৰা নাই জইন কৰিব আৰু জইন কৰাৰ পাছত মই আপোনাক হয়তো ফৰ্মেল কমেণ্ট দিম কাৰণ জইন এতিয়ালৈকে কৰা নাই কৰাটো কৰাটো নাইণ্টিন নাইন পইণ্ট নাইন পাৰ্চেণ্টেই হৈছে বুলি মোৰ অনুভৱ হৈছে কিন্তু মই এই সম্বন্ধে মই কোনো দিল্লী আৰু কি গুৱাহাটীৰ লগতো মই এই বিষয়ে আলোচনাৰ কাৰণে ইলেকশ্যনৰ পাছতে মই গুচি আহিলোঁ আৰু এতিয়া সকলো ব্যস্ত আছে বিভিন্ন আমাৰ লোকসভা নিৰ্বাচনত সেইকাৰণে এই বিষয়টো মই কোৱা আলোচনাৰ কাৰণে খুব ততাতৈয়াকৈ গোটেই কথাখিনি হৈছে আৰু মই সেইকাৰণে মোৰ যিজন ৰাইফেল থাকে তেওঁৰ ওপৰত মই কমেণ্ট দিলে এইটো বৰ শুৱলা নহ'ব গতিকে মই পাব্লিকে যিটো কমেণ্ট দিয়ে মোৰ সেইটো কমেণ্টেই হ'ব কি বিচাৰিব ৰাণা গোস্বামী মোৰ একো মইতো মইতো ইতিমধ্যে মই কৈছো যে মই দীঘলীয়া এটা সময়ৰ কাৰণে মই নিৰ্বাচন খেলিলো মই দীঘলীয়া সময়ৰ কাৰণে মই ঘৰৰ লগত যিমানখিনি সময় দিব লাগে মই পৰা নাছিলো আৰু মই হাণ্ড্ৰেড পাৰ্চেণ্ট মই পাব্লিকৰ কামত মই নিজকে ব্যস্ত ৰাখিছিলো আৰু নিজৰ কাৰণে মই একো নভাব কাম কৰিছোঁ আৰু সেইকাৰণে মই ভাবিছোঁ যে যিহেতু আপোনালোকে মই মাজতে কিবা এটা কথা খুব বেছিকৈ টিভিত চৰ্চা হ'ল হয় মই এইটো সত্য যে মই ঘৰুৱা যিখিনি আমাৰ দায়িত্ব আছে মোৰ বয়স হ'লীয়া মই সেইকাৰণে কিছু পৰিমাণে মই ভাবোঁ যে মোৰ নিজৰ ঘৰখনৰ প্ৰতি মোৰ এটা দায়িত্ব থকা ভাল মোক ঘৰখনে প্ৰায় ত্ৰিছটা বছৰ দি দিলে হয় আৰু এতিয়া মই বৈধ হ'লোঁ গতিকে মই অলপ হ'লেও মই সহায় কৰিব বিচাৰোঁ সেইকাৰণে মোৰ কিছু মোৰ কথা মাজতে বৰ বেছিকৈ ওলাই গ'ল কিন্তু এইটো সত্য যে নিৰ্বাচনৰ প্ৰতি মোৰ যিটো আগ্ৰহ সেই আগ্ৰহটো মোৰ খুব বেছি মোৰ এতিয়া আগ্ৰহ নাই মই এইখিনি কথা এইকাৰণে নকওঁ যে যেতিয়ালৈকে মই ডিচিশ্যনটো ফৰ্মেলি নকওঁ কাৰণ মই মানুহক কৈছিলোঁ যে এতিয়া আমাৰ ইলেকশ্যন আছে মই দলৰ লগতো কথা পাতিব লাগিব কিন্তু মই এটা ভাবিছোঁ যে বহাগ বিহুকৈ লওক

কাৰণ আমি এটা ৰাজনৈতিক ময়ো এটা ৰাজনৈতিক আদৰ্শ আছিলে আঞ্চলিকতাবাদৰ পৰা মই আহিলোঁ ৰাষ্ট্ৰীয়তাবাদৰলৈ আহিলোঁ গতিকে মই নিজৰ লোকৰ কথাৰ ওপৰত মই লোকক একো কমেণ্ট দিব নিবিচাৰোঁ কাৰণ তেওঁ জইন কৰাৰ পিছত মোক কিবা যদি প্ৰশ্ন কৰে স্পেচিফিক তেতিয়া মই তাৰ উত্তৰ দিম তেওঁৰ কথাটো বহুত কথা থাকে কিছুমান কথা কিন্তু সেইবিলাক কথা আমি পলিটিচিয়ান হিচাপে কিছুমান কথা আমি জানো যে ক'ৰবাত ভুল হ'ব পাৰে ভুলবিলাক আমি শুদ্ধ কৰিবলৈ যত্ন কৰিলে ভুলবিলাক খেলি কিবা যদি মই কৰোঁ আপুনি মোক কমেণ্ট যদি মোক দেখুৱাই দিয়ে সেইটো শুদ্ধ কৰিলে মোৰ গাত দোষ নহয় গতিকে সেই কথাবিলাকে মই এনে বিচাৰো যে সততাৰে ৰাজনীতি কৰক যিয়ে যোনে যিজনক সকলোৱে সততাৰে ৰাজনীতি কৰিলে মই সুখী হ'ম হয় হয় ধন্যবাদ জনাইছো আৰু এনেদৰে ইতিমধ্যে মত প্ৰকাশ কৰিছে বিধায়ক জ্যেষ্ঠ নেতা হিতেন্দ গোস্বামী ডাঙৰীয়াই আৰু কৈছে যে সততাৰে ৰাজনীতি কৰিবৰ বাবে পৰামৰ্শ আগবঢ়াইছে আৰু যদি ভুল হৈছিলে সেই ভুলখিনি সংশোধন কৰাৰ বাবে যোৰহাটৰ বিধায়ক হিত্যানন্দ গোস্বামী ডাঙৰীয়াই পৰামৰ্শ আগবঢ়াইছে আৰু পৰৱৰ্তী সময়ত যেতিয়া আনুষ্ঠানিকভাৱে ৰাণা গোস্বামী ডাঙৰীয়াই বিজেপিত যোগদান কৰিব তাৰ পাছত তেখেতে মন্তব্য আগবঢ়াব বুলি আমাক জানিবলৈ দিছে যোৰহাটৰ পৰা গৌতম বৰা নিউজ এটিন অসম নৰ্থ ইষ্ট